বানৰ পিছত এইবাৰ গৰাখহনীয়াৰ তাণ্ডৱ। পৰিত্ৰাণ বিচাৰি নেদেখাজনক প্ৰাৰ্থনা মেৰাপানীবাসীৰ। বৰলুইতে ভাবুকি মাতিছে লাহৰী ঘাটৰ নৱনিৰ্মিত মঠ সাউৰিলৈ। পানে ধোৱা মেৰাপানীত ৰাইজৰ পূজা অৰ্চনা। পানে ধুই নিয়া এমাহ পাৰ হ'ল। নিপকুৱে এৰি দিয়া পানীৰ ফলত সৃষ্টি হোৱা পানৰ তাণ্ডৱৰ কথা এতিয়াও পাহৰিব পৰা নাই মেৰাপানীবাসীয়ে। জলপ্ৰলয়ে টছ নছ কৰি থৈ গ'ল হাজাৰ হাজাৰ কৃষকৰ স্বপ্ন। বান গ'ল, এতিয়া তৈয়াং নৈৰ গৰাখহনীয়াই ত্ৰাহি মধুসূদন সোঁৱৰাইছে মেৰাপানীবাসীক। তৈয়াং নদীত পানী কমি যোৱাৰ পাছত মেৰাপানীৰ বিস্তীৰ্ণ অঞ্চলৰ শ শ বিঘা কৃষিভূমি জাহ গৈছে খহনীয়াত। আৰু খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি এইসকল আতংকিত গঞাই অনুষ্ঠিত কৰিলে পূজা অৰ্চনা। এতিয়া আমি আৰু ইমান কষ্টকৈ ঘৰ দুৱাৰ ইমান আশাত ঘৰ দুৱাৰ বনাই লৈছিলোঁ আৰু খেতি বাতি কৰিছিলোঁ খাম ল'ম বুলি। এয়া এতিয়া দয়াঙে আহি আছে, এতিয়া আমি ক'লৈনো যাম, কিনো কৰ, দিনে ৰাতি টোপনি নোহোৱা আছে, ঘাম ঘামকৈ গৰা যদি গৈয়ে থাকে আৰু। ইফালে যিকোনো মুহূৰ্ততে লুইতত জাহ যাব পাৰে লাহৰী ঘাটৰ নৱনিৰ্মিত মথাউৰি। তুলসী বৰীত থকা এই মথাউৰিটো ৰক্ষা কৰিবলৈ জলসম্পদ বিভাগে অহৰহ চেষ্টা কৰিছে যদিও আশ্বস্ত হ'ব পৰা নাই স্থানীয় লোক। জিঅ' বেগেৰে মথাউৰি নিৰ্মাণৰ চেষ্টা কৰিছে যদিও যিকোনো মুহূৰ্ততে লুইতৰ ভয়াৱহ খহনীয়াই মথাউৰিটো গ্ৰাস কৰাৰ আশংকা ঘনীভূত হৈছে। সেয়েহে আতংকিত হৈ আছে অঞ্চলটোৰ ৰাইজ। এই মাথাউৰি ভাঙি গ'লে আমাৰ জনসাধাৰণ ৰাইজৰ অৱস্থাৰ সন্মুখীন যিখিনি মানুহ আছে সেইখিনিতো উটুৱাই কৰি লৈ গুচি যাব। এক ছেকেণ্ডো সময় নালাগে আৰু সেইখিনি ঠাইত দ ঠাই চৰকাৰে ইয়াৰ যিকোনো প্ৰকাৰে এই মাথাউৰিটো এই আজিৰ ভিতৰত যদি কাম শেষ নকৰে মাথাউৰি নাবাচে আজিৰ ভিতৰত কামখিনি কৰি শেষ কৰি দিব লাগে। বানৰ পিছত নৈপৰীয়াক এতিয়া কাহি মধুসূদন সোঁৱৰাইছে গৰাখহনীয়াই। পিছে গৰাখহনীয়া ৰোধ কৰিবলৈ চৰকাৰে কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে? মেৰাপানীৰ পৰা আলী হুছেইন আৰু লাহৰী ঘাটৰ পৰা আবুল কালাম, নিউজ লাইভ।